আন্তর্জাতিক খ্যাতি সম্পন্ন উদ্ভাবক উদ্ধব ভরালীর অভিনব উদ্ভাবন। কৃষিকার্যত ব্যবহৃত দুবিধ সঁজুলি উদ্ভাবন। বিশেষভাবে সক্ষম লোকেও করিব পারিব কৃষিকর্ম। এয়া উদ্ধব ভরালীর নতুন উদ্ভাবন, উদ্ভাবনী শক্তিরে পুনৰ চমক সৃষ্টি। এতিয়াৰে পৰা কৃষি কৰ্মৰ পৰা বিৰত থাকিব নালাগে বিশেষভাৱে সক্ষম লোকসকল। অনায়াসে নিজেই মাটি সহায় কৰিব পাৰিব খেতি। কৃষি কাৰ্যত ব্যৱহাৰ কৰিব পৰাকৈ শেহতীয়াকৈ এই বিশেষ সঁজুলি দুবিধ উদ্ভাৱন কৰি উলিয়াইছে উদ্ধৱ ভৰালীয়ে। এই সঁজুলি দুবিধৰ সহায়ত সহজেই খেতি কৰিব পাৰিব বিশেষভাৱে সক্ষম লোকসকলে। মেইন কথা কি, মইতো বিশেষভাৱে সক্ষম লোকসকলৰ লগত জড়িত। প্ৰতিবন্ধী লোকসকলক আমি বিশেষভাৱে সক্ষম বনাব লাগিব, তাৰ কাৰণে কিছুমান সঁজুলি দৰকাৰ, আৰু সেইটো কাৰণেই মই এই অনুষ্ঠানটো গঢ় দিছোঁ। উদ্ধৱ ভৰালীৰ এই অভিনৱ উদ্ভাৱনে আশাৰ ৰেঙনি কঢ়িয়াইছে আটাউৰ ৰহমান নামৰ বিশেষভাৱে সক্ষম এই যুৱকজনৰ জীৱনলৈ। বিশেষভাৱে সক্ষম বুলিয়েই এতিয়া জীৱিকা অৰ্জনৰ পৰা বঞ্চিত হ'ব নালাগে আটাউৰ। আটাউৰে দুৰ্ঘটনাত দুয়োখন হাতে হেৰুৱাইছিল। উদ্ধৱ ভৰালীয়ে উদ্ভাৱন কৰা এই নতুন সঁজুলিবিধেৰে নিজেই মাটি চহাই নিজকে কৃষিকৰ্মৰ বাবে সাজু কৰি তুলিছে আটাউৰ ৰমানে। এতিয়াৰ পৰা মই নিজে খেতি কৰিব পাৰিম। মোৰ ছাৰে বস্তুটো বনাই দিছে, বহুত ভাল লাগিছে বস্তুটো বনাই পিনি। ছাৰক মই নিজে খেতি চব কৰিব পাৰিম, মই নিজে কৰি আছোঁ। এই বিশেষ সঁজুলি দুবিধৰ মূল্য 1500 টকা। নতুনকৈ উদ্ভাৱন কৰা এই সঁজুলি দুবিধকে ধৰি বৰ্তমানলৈকে 149 বিধ সঁজুলি উদ্ভাৱন কৰিছে উদ্ধৱ ভৰালীয়ে। লখিমপুৰৰ পৰা সঞ্জীৱ লাহন, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।